কি খবৰ ভালনে সকলোৰে আজি আমি ফেচবুক এপটো সকলোৱে ইউজ কৰোঁ ফেচবুক এপ সকলোৱে ইউজ কৰোঁ কিন্তু তাৰ কিছুমান ছেটিংছ বা কিছুমান অপশ্যন আমি নাজানো আজি আহকচোন সেই কিছুমান অপশ্যন আমি আজি বুজি লওঁ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপুনি আপোনাৰ ফেচবুক একাউণ্টটো অন কৰি লওক এইটো মোৰ ফেচবুক একাউণ্ট হয় আপোনাৰ প্ৰফাইলটো অন কৰি লওক এইটো মোৰ প্ৰফাইল হয় আহকচোন ইয়াৰ কিছুমান অপশ্যনৰ বিষয়ে জানো থ্ৰী ডটটোত ক্লিক কৰি দিলোঁ টাৰ্ণ অফ এক নম্বৰত আছে টাৰ্ণ অফ নটিফিকেশ্যন ফৰ দিছ পোষ্ট এইটো যদি আপুনি অন কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ এই ফটোটোত লাইক কমেণ্ট কৰিলে নটিফিকেশ্যন আহি থাকে নহয় তো সেইটো অফ হৈ যাব আপোনাৰ নটিফিকেশ্যন নাহে এইটো ফটোত কোনোবাই লাইক কৰিলে কমেণ্ট কৰিলে ইয়াত আপোনাৰ নটিফিকেশ্যন নাহে আৰু আপুনি ছেভ পোষ্ট এইটোত আপুনি এইটো ছেভ কৰি থ'ব পাৰে আৰু আনছেভ পোষ্টত আনছেভ কৰিব পাৰে আৰু শ্বেয়াৰৰ অপশ্যন আছে ইয়াত শ্বেয়াৰ আপুনি মেছেজেদি শ্বেয়াৰ কৰিব গ্ৰুপত শ্বেয়াৰ কৰিব আপুনি কাৰোবাক এইটো ফটো মেছেজত শ্বেয়াৰ কৰিব বিচাৰে তো মেছেজত শ্বেয়াৰ কৰিব পাৰে গ্ৰুপত শ্বেয়াৰ কৰিব পাৰে ফ্ৰেণ্ডছক কৰিব পাৰে গোটেই ফেচবুকত শ্বেয়াৰ কৰি দিব পাৰে এইটো আমি বাদ দিলোঁ তাৰপিছত আছে টেগ ফটোটো সকলোৱে জানে তো আৰু ক'ব নাযাওঁ ইয়াত টেগ কৰিব পাৰে ফ্ৰেণ্ডক এনেই এবাৰ কৈ দিছোঁ ফ্ৰেণ্ডক কৰিব পাৰে টেগ কৰিব পাৰে ধৰক মই এইটোক টেগ কৰি দিলোঁ ডান এইটো টেগ হৈ গ'ল তাৰপিছত ভিউ ফটোত ক্লিক কৰিলে ফটোটো ভিউ হ'ব তাৰপিছত চেঞ্জ অডিয়েন্স তো ইয়াত পাব্লিক আছে আপুনি এটা কাম কৰিব পাৰে আপোনাৰ ফটোটো পাব্লিক মানে সকলো গোটেই ফেচবুকৰ পাব্লিকত গুচি গৈছে আপুনি এটা কাম কৰিব পাৰে আপুনি ফ্ৰেণ্ড একচেপ্ট আপোনাক যোনে ফ্ৰেণ্ডশ্বিপ একচেপ্ট কৰিছে তাক দিব পাৰে আপোনাৰ সকলো ফ্ৰেণ্ডক দিব পাৰে আপোনাৰ আৰু ফ্ৰেণ্ডছ অকল আপোনাৰ ফ্ৰেণ্ডে পাব ইয়াত ক্লিক কৰি পেলাই মই বাৰু পাব্লিকতে ৰাখি থৈ দিছোঁ আপোনালোকে যিহত ইচ্ছা তাত লগাব পাৰে এইটো আমি বেক কৰিলোঁ তাৰপিছত আছে ভিউ এলবাম ভিউ এলবামত আপুনি এই ফটোটোৰ এলবামত আহি গ'ল এইটো আমি বাদ দিলোঁ তাৰপিছত এডিট পোষ্ট ইয়াত আপুনি কিবা লিখিব পাৰে মই বাৰু যি টি লিখি দিলোঁ লিখি ডান কৰি দিলোঁ ইয়াত আহি গ'ল ইয়াত চাই লওক আহি গ'ল তাৰপিছত এইখিনিয়ে আৰু আছিল এইখিনিয়ে মই সৰু ভিডিঅ'টোৰ দ্বাৰা জনালোঁ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক কমেণ্ট কৰক আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক মাজত থকা একে নামৰ চিম্বলটো ক্লিক কৰি থেংক ইউ